হ্যালো এভরিওয়ান, আসসালামু আলাইকুম, ওয়েলকাম টু মাই চ্যানেল। আজি মই এটা সিম্পল রেসিপি শেয়ার করব ওলাই আছো। এটা হল কুমড়া ফুলৰ বৰ। এটো সকলোৱে বনায় ঘৰত, কিন্তু মই মোৰ ৱেটো শেয়ার কৰি আছো আপোনালোকৰ লগত। প্ৰথমতে মই কুমড়া ফুলখিনি সৰুকে কাটি টুকুৰা টুকুৰ কৰি ধুই ল'লোঁ। তাৰপিছত বাটি এটাত বেচন ল'লোঁ, তাতে জলকীয়া গুড়ি, হালধি গুড়ি, জিৰা, ধনিয়া গুড়ি, নিমখ আৰু অলপ পাঁচফোৰণ দি পেলাই ভালকৈ মিক্স কৰি ল'লোঁ। এতিয়া তাতে প্ৰয়োজন অনুসৰি পানী দি বেটাৰটো ভালকৈ বনাই লৈছোঁ, যাতে বেটাৰটো ধুনীয়াকৈ কোমোৰা ফুলখিনি ডুবাই পেলাই তেলত ভাজিব পাৰোঁ। এতিয়া তেলটো গৰম হোৱাৰ পিছত তেলত মই কোমোৰা ফুলখিনি বেটাৰত ডুবাই দি দিলোঁ। দি পেলাই গোল্ডেন ব্ৰাউন হোৱাকৈ, মানে অলপ ক্ৰিস্পি হোৱাকৈ সেইখিনি ধুনীয়াকৈ ভাজি ল'লোঁ, যেনেকৈ নৰ্মেলি বৰা ভাজে সেনেকৈ। এতিয়া গৰম গৰম কোমোৰা ফুলৰ বৰখিনি ভাতৰ লগত খাবলৈ খুব টেষ্টি হয়। আপোনালোকে এবাৰ ঘৰত বনাই পেলাই ট্ৰাই কৰিব পাৰে। টেষ্টি। থেংক ইউ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে। থেংক ইউ ছ' মাছ। ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।